সেউজপ্ৰেমী বন্ধু-বান্ধৱী সকলক নমস্কাৰ জনাই পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকক। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। নতুন ভিডিঅ' মানে এই কামখিনি আচলতে মই বিহুৰ আগতেই কৰিছিলোঁ আৰু কৰাৰ সময়তে মই ভিডিঅ' কৰি ৰাখিছিলোঁ আপোনালোকক দেখুৱাম বুলিয়ে। কিন্তু অকণমান বিহুৰ ব্যস্ততা আৰু সময়ৰ অভাৱত থাকি গ'ল ভিডিঅ'টো দিবলৈ আৰু সকলোৱেই এই সময়খিনিত খুবেই ব্যস্ত হৈ পৰোঁ আমি। সেয়ে ভাবিলোঁ আজি আপোনালোকৰ সন্মুখলৈ ভিডিঅ'টো মই লৈ আহোঁ। আচলতে বাগিচাখনত আমি যিসকলে গাৰ্ডেনিং কৰোঁ সকলোৱে খুব ভালকৈ বুজি পাওঁ যে বাগিচাখনত আমি কিছুমান অত্যন্ত জৰুৰী কাম সময়ে সময়ে কৰি থাকিব লগা হয় আৰু ময়ো তেনেকৈ এইকেইটা প্লাণ্ট গোটাই লৈছোঁ ৰিপৰ্ট কৰিবলৈ। এইটো হৈছে য়েষ্টাৰডে টুডে টুমৰো। ইয়াৰ ফুলপাহ খুব ধুনীয়া, 3টা ৰঙৰ হয় 3 দিনত, সেইকাৰণে বৰ ধুনীয়া লাগে। আৰু এইটো হৈছে ভেৰিগেটেড ৰাবাৰ প্লাণ্ট। এইটো বগা আৰু সেউজীয়া ৰঙৰ। মোৰ ওচৰত ৰঙা আৰু সেউজীয়া এই প্ৰজাতিটো আছে। এইটো আপোনালোকক প্ৰায়ে মই দেখুৱাই থাকোঁ ভিডিঅ'বিলাকত। খুব ধুনীয়া লাগে দেখিবলৈ এই প্ৰজাতিটো, কিন্তু বগা সেউজীয়াটো নাছিলে মোৰ ওচৰত আৰু সেইকাৰণে মই সেই প্লাণ্টটো আনি থৈছিলোঁ। সৰু প্লাণ্ট, বেছি ডাঙৰ নহয় পুলিটো, গতিকে সেইটো মই ৰিপৰ্ট কৰিম। লগতে এইটো যিটো মোৰ ব্লেক ৰাবাৰ প্লাণ্টটো, এইটো এতিয়া মানে আনোতে সৰু আছিলে পুলিটো, সেইকাৰণে এই সৰু টাবটোত দি থৈছিলোঁ। এতিয়া প্লাণ্টটো ডাঙৰ হৈছে, দেখিছে শিপা তেনেই একেবাৰে ওপৰত ওলাই গৈছেগৈ। আৰু এই সময়খিনিতে যদি ইয়াক ৰিপৰ্ট কৰি দিয়া নহয় তেতিয়াহ'লে গছজোপা অকণমান কষ্ট পাব। সেইকাৰণে সেই প্লাণ্টটো মই ৰিপৰ্ট কৰিবলৈ একদম গোটেই মানে সঁজুলিখিনি গোটাই লৈছোঁ। লগতে এইখিনি হৈছে পুৰণা টাবৰ পৰা ওলোৱা মাটি, ৰ'দত দি থৈছোঁ কাষতে। আৰু মোৰ এই ডাঙৰ টাব দুটা, তাত এটাত ক্ৰটন আছিলে। এই ক্ৰটনজোপা কি কাৰণত নাজানো বেয়া হৈ গ'ল মানে পাতবিলাক লেৰেলি গ'ল। মই এনেকৈ উঘালি পেলাই যেতিয়া চাইছোঁ শিপাখিনি অলপ পচি গৈছে, গতিকে তাক আজি মই কাটিং এটা আকৌ লগাম বুলি ভাবিছোঁ, যিহেতু ডালটো কেঁচা হৈয়ে আছে। আৰু এনেকৈ মই ৰাবাৰ প্লাণ্টটোৰ টাবত মাটিখিনিৰ মানে খুব আলসুৱাকৈ কাষটো অকণমান এনেকৈ খুচৰি দিছোঁ, যিহেতু একদম ওপৰফালে পূৰা সম্পূৰ্ণ শিপা হৈ আছে। গতিকে ইয়াক যদি মানে বেছিকৈ টনা আজোৰা কৰোঁ গছজোপাই কষ্ট পাব। সেইকাৰণে একদম আলসুৱাকৈ এনেকৈ ধৰি পেলাই লাহেকৈ উঠাই আনিলোঁ কাঠটো অকণমান খুচি। আগতেও মই আপোনালোকক ৰিপৰ্টিঙৰ ভিডিঅ' দিছোঁ। গছজোপাই কষ্ট নোপোৱাকৈ যদি আমি টাবৰ পৰা পুলিটো উলিয়াই আনো তেতিয়াহ'লে মানে ৰিপৰ্ট কৰিলেও গছজোপা চকত গুচি নাযায়। অকণমান কষ্ট পালে গছজোপা আকৌ পাতবিলাক তললৈ দূৰ খাই পৰে। এইখিনি পুৰণা টাবৰ মাটি লৈছোঁ, এইখিনি কেঁচুসাৰ লৈছোঁ আৰু তাৰ লগতে মই অকণমান হালধি দিলোঁ। যিহেতু এই সময়খিনি হৈছে বৰষুণৰ সময়খিনিত ফুলবিলাক মানে আমাৰ ইনডোৰ প্লাণ্টছবিলাক খুব ধুনীয়াকৈ বাঢ়ে। কিন্তু সমস্যাটো আহি পৰে কি, পোক পৰুৱা বা শামুক, বিছা এইবিলাক খুব হয়। আৰু সেইকাৰণে আমি যেতিয়া টাবৰ মাটি নতুনকৈ প্ৰস্তুত কৰিম তেতিয়া আমি যদি অলপমান হালধি নাইবা চাফ যিটো ফাংগিচাইড পাউডাৰ মই প্ৰায়ে আপোনালোকক ভিডিঅ'সমূহত দেখুৱাই থাকোঁ, আৰু নাইবা নিমৰ যিটো মানে পাউডাৰ পায়, নিম পাউডাৰ এটা পায়, সেইটো যদি আমি মাটিত দি লওঁ তেতিয়াহ'লে গছজোপাত তেনেধৰণৰ কিছুমান পোক পৰুৱাই আক্ৰমণ কৰিবলৈ সুবিধাটো নাপায়। আৰু তেনেকৈ মই মাটিখিনিত মানে দি লৈ এই যিটো ব্লেক ৰাবাৰ প্লাণ্ট সেইটো অলপ ডাঙৰ টাব এটালৈ দিছোঁ, আগতকৈ ডাঙৰ টাবটো। আৰু সেইকাৰণে মই শিপাখিনি নাই কটা। শিপাখিনি যদি একেটা টাবতে দিলোঁহেঁতেন তেতিয়াহ'লে কাটিব লগা হ'ল হয়, কিন্তু এতিয়া যিহেতু মই একেটা টাবতে নাই দিয়া, ডাঙৰ টাবত দিছোঁ, সেইকাৰণে শিপাটো নাকাটিলোঁ। তাৰপাছতে যিটো সৰু মানে মোৰ যিটো ব্লেক ৰাবাৰ প্লাণ্ট থকা টাব আছিলে, সেই টাবটোত মই বগা সেউজীয়া ৰঙৰ যিটো নতুনকৈ আনি থোৱা এই প্ৰজাতিটো ৰোপণ কৰিলোঁ। আচলতে গাৰ্ডেনিং এনেকুৱা এটা বস্তু যিটো বস্তুৱে আমাক আজিৰ যান্ত্ৰিকতাৰ যিখন পৃথিৱী, সেই পৃথিৱীখনত অকণমান একাষৰীয়া কৰি শান্তি দিয়ে, অলপমান সুখ দি থৈ যায়। আৰু সেই সুখখিনিৰ কাৰণেই আমি গাৰ্ডেনিং কৰোঁ। জীৱনটো ইমান ধুনীয়া আৰু ইয়াক আৰু বেছি ধুনীয়া কৰি সজাই তুলিবৰ কাৰণে সেউজীয়াই বহুতখিনি অৰিহণা আগবঢ়ায়। আৰু সেইবাবে ময়ো মোৰ জীৱনটোক সৰু সৰু সুখেৰে পৰিপূৰ্ণ কৰি তুলিবৰ কাৰণেই গাৰ্ডেনিং কৰি ভাল পাওঁ। আৰু সেইসমূহকে আপোনালোকৰ সন্মুখত ভিডিঅ' আকাৰত উপস্থাপন কৰিবলৈ মই সামান্য এটা প্ৰয়াস কৰিছোঁ। আৰু সেই প্ৰয়াসত আপোনালোকে যিসকলে নিয়মীয়াকৈ মোৰ ভিডিঅ'সমূহ চাই আছে, ইমান সুন্দৰ মন্তব্যৰে মোক উপচাই পেলাই, যাৰ কাৰণে নেকি মই এই কামবোৰ কৰিবৰ কাৰণে দুগুণে উৎসাহিত হৈ পৰোঁ।
কেতিয়াবা অকণমান অসুবিধাও হয় অকলশৰীয়া যিহেতু অকলেই মই গোটেই কামখিনি কৰোঁ গাৰ্ডেনিঙৰ কামত মোক সহায় কৰা লোক যদিও নাই তথাপি সময় নাপাওঁ সময়টো উলিয়াওঁ আচলতে ঘৰুৱা কাম বনৰ মাজত ঘৰুৱা বহুতখিনি ব্যস্ততা বা দায়িত্বৰ মাজত গাৰ্ডেনিঙৰ কাৰণে মই একাষৰীয়াকৈ এটা সময় প্ৰত্যেক দিনেই উলিয়াবলৈ চেষ্টা কৰোঁ যিহেতু সেই সময়খিনিয়েই হৈছে মোৰ একান্ত ব্যক্তিগত নিজা সময় আৰু সেই সময়খিনিয়ে মোক ইমান বেছি সুখ দিয়ে যাক মই আপোনালোকৰ সন্মুখতো ভিডিঅ' আকাৰত উপস্থাপন কৰিবলৈ চেষ্টা কৰোঁ মোৰ ক্ৰটনজোপা যে বেয়া হৈ গ'ল বুলি কৈছিলোঁ এইজোপা ক্ৰটনজোপা শিপাখিনি অলপ পচি গৈছে দেখিছেনে ডালটো যিহেতু কেঁচা হৈ আছে সেইকাৰণে মই ইয়াক একদম সৰু সৰু টুকুৰা কৰি পেলাই এটা মানে চেষ্টা কৰি চাইছোঁ আকৌ কিজানি ইয়াক মই মানে জীয়াই তুলিব পাৰোঁ সেইকাৰণে এনেকৈ একদম সৰু দুটা টুকুৰা কৰি ল'লোঁ আৰু এই টুকুৰাকেইটাত অলপমান হেৰি লগাই ল'ম হালধি লগাই ল'ম দুয়োটা মানে ফালেই অলপ হালধি যদি দি লওঁ তেতিয়াহ'লে মানে প্লান্টটো পচি যোৱাৰ বা গেলি যোৱাৰ চান্সটো একদম কম হৈ পৰে হালধি তেনেকৈ লগাই যিখিনি মই পটিং কৰা চইল আছিলে মই হালধি মানে কেঁচুসাৰ এনেকৈ কৰি পেলাই যিখিনি বনাইছিলোঁ সেইখিনিকেই মই ব্যৱহাৰ কৰিছোঁ কাটিঙৰ কাৰণে আকৌ মই বেলেগ মানে বালি বা কোকোপিট অকল ব্যৱহাৰ নাই কৰা একেখিনি মাটিতেই মই এনেকৈ পলিবেগ এটাত পলিবেগবোৰ আচলতে আমি নাৰ্চাৰীৰ পৰা যে ফুলবিলাক আনো সেই ফুলবিলাক অনাৰ পাছত পলিবেগটো যদি আমি নকটাকৈ প্লান্টটো উলিয়াব পাৰোঁ তেতিয়াহ'লে সেই পলিবেগটোৱে আমাক এনেকুৱা ধৰণৰ কাটিংবিলাক কৰিবৰ কাৰণে সহায় কৰে সেইকাৰণে আমি পৰাপক্ষত গছজোপা নাৰ্চাৰীৰ পৰা অনাৰ পাছত পলিবেগটো নকটাকৈ উলিয়াবলৈ চেষ্টা কৰিব লাগে এনেকৈ মই এতিয়া এই কাটিংকেইটা লগাই ল'লোঁ তাৰপাছতে প্লান্টকেইটাও ৰিপৰ্ট কৰা হৈ গ'ল এতিয়া ইয়াত মই খুব ধুনীয়াকৈ পানী দি দিম আৰু কাটিং কৰাৰ পিছত আচলতে পানীটো সম্পূৰ্ণ বৈ যোৱাকৈ দি আমি যদি ঠাণ্ডা এটুকুৰা ঠাইত ৰ'দ নপৰা ঠাইত এতিয়া যিহেতু ৰ'দটো ইমান বেছি চোকা হৈছে সেইকাৰণে মানে ৰ'দৰ পৰা বচাই ৰাখিব লগা হয় প্লান্টবিলাকক বিশেষকৈ যিটো দুপৰীয়াৰ ৰ'দ 11 বজাৰ মানে 12 বজাৰ পিছৰ যিটো ৰ'দ 3 মান বজালৈকে সেই ৰ'দটোৰ পৰা আচলতে প্ৰত্যেকটো প্লান্টকে আমি বচাই ৰাখিব লাগে মানে সেই ৰ'দটো প্ৰত্যেকজোপা গছৰ কাৰণেই বেয়া এই বগা সেউজীয়া ৰঙৰ যিটো মই ৰাবাৰ প্লান্ট ভেৰিগেটেড ৰাবাৰ প্লান্টটো ৰিপৰ্ট কৰিলোঁ সেইটো মই এতিয়া একদম ঠাণ্ডা ঠাই এটুকুৰাত থৈ দিম লগতে ব্লেক ৰাবাৰ প্লান্টটো মই এই ঠাইখিনিত ৰাখিলোঁ ব্লেক ৰাবাৰ প্লান্টটো যেতিয়া মই থলোঁ তাৰ পাছতে দেখিছোঁ তাৰ কাষতে থকা মোৰ যিটো এইটো এটা প্ৰিয় মোৰ ক্ৰটনৰ প্ৰজাতি সেই প্ৰজাতিটোত ইমান বেয়াকৈ চাওক মিলিবাগে মানে আক্ৰমণ কৰিছে ক্ৰটন বা জবা ফুল এইবিলাকত মিলিবাগবিলাক খুব বেছি পৰিমাণে হয় হঠাৎ দেখিলোঁ যিহেতু আৰু সেইকাৰণে ইয়াকো এটা ট্ৰিটমেণ্ট দিওঁ বুলি ভাবিলোঁ ট্ৰিটমেণ্টটো মানে কি মই ইয়াত নিম অইল আৰু পানী দুয়োটা মানে মিশ্ৰণ একেলগে বনাই নিম অইল স্প্ৰে কৰি দিছোঁ নিম অইলটো স্প্ৰে কৰি পেলাই খুব মানে যিবিলাক পাত আৰু বেছি ক'লা নিচিনা হৈ আছে সেই পাতবিলাক খুব মোহাৰি তাৰ পৰা আঁতৰাই দিবলৈ চেষ্টা কৰিছোঁ আৰু এই কামটো যে আমি বেলেগ প্লান্টখিনিৰ পৰা আঁতৰত কৰিব লাগে যিহেতু ইয়াৰ পৰা আকৌ উফৰি গৈ বেলেগ এটা প্লান্টতো সেই মানে মিলিবাগখিনি পৰাৰ হেৰি থাকে গতিকে সেই প্লান্টখিনিৰ পৰা অকণমান আঁতৰত আনি পেলাই একাষৰীয়া কৰি পেলাই যদি আমি নিম অইল এনেকৈ স্প্ৰে কৰোঁ তেতিয়াহ'লে ভাল হয় দেখিছেনে একদম আঠাৰ নিচিনা ইমানেই থেপা পাতি লাগি আছে নহয় এই প্লান্টটোৰ মানে পাতৰ যিটো প্ৰকৃত সৌন্দৰ্য সেই সৌন্দৰ্যটো একেবাৰে নোহোৱা কৰি পেলোৱা নিচিনাই হৈছে পাতবোৰ একেবাৰে কোচ খুৱাই পেলায় আৰু ইমান বেয়া লাগে দেখি সেইকাৰণে মই এই প্লান্টটো একদম সম্পূৰ্ণৰূপে এনেকৈ যিমানখিনিলৈকে পাৰোঁ আৰু স্প্ৰে কৰি দিবলৈ চেষ্টা কৰিলোঁ আৰু এতিয়া এসপ্তাহ বা 3-4 দিনৰ অন্তৰে যদি এই কামটো কৰি দিওঁ তেতিয়াহ'লে গছজোপা পৰা মানে মিলিবাগখিনি সম্পূৰ্ণৰূপে আঁতৰি যাব কিন্তু সময় পাওঁনে নাপাওঁ সেইটোহে ডাঙৰ কথা আজিলৈ আহিছোঁ ধন্যবাদ সকলো ভালে থাকক